নমস্কার, মই ভাস্কর কিরণ বৰা। নিবাৰণ বৰাদেৱে তেখেতৰ জীৱনী লুকিং বেকত লিখি থৈ গৈছে যে ৰাজ্যিক পৰিবহণ নিগমৰ বাছসমূহত সফৰ কৰা কালত তেখেতে আত্মীয়তা অনুভৱ কৰে। কিয় লিখিছিল এই কথা তাৰ বাবে আমি উভতি যাব লাগিব 1947 চনৰ 15 আগষ্টলৈ। 1947 চনৰ 15 আগষ্টত গ্ৰেপ্তাৰ হোৱাৰ পাছত বৰাদেৱ সকলোৰে ডিব্ৰুগড় জিলা কাৰাগাৰত বন্দী হৈ আছিল। সেই সময়ত শ্বিলঙৰ পৰা আসাম ট্ৰান্সপৰ্ট কোম্পানীৰ দুজন কৰ্মী গৈ বৰাদেৱক জামিনত ল'লে, কিন্তু আদালতে তেখেতক ডিব্ৰুগড় চহৰত নজৰবন্দী কৰি ৰাখিবলৈ হুকুম দিলে। কিন্তু তেখেত যাব লাগিব শ্বিলঙলৈ, কাৰণ আসাম ট্ৰেন্সপৰ্ট কোম্পানী বন্ধ হোৱাৰ পথত। আসাম ট্ৰেন্সপৰ্ট কোম্পানী জন্ম হৈছিল যুদ্ধত সৈন্য বাহিনীক সহায় কৰিবৰ বাবে। ইম্পেৰিয়েল বেংকৰ পৰা 85 লাখ টকাৰ ঋণ লৈ এই অনুষ্ঠানটো জন্ম হৈছিল। লোকচান হোৱা দেখুৱাই কোম্পানীটো বন্ধ কৰিব লৈছিল। এই ট্ৰেন্সপৰ্ট কোম্পানীত চাকৰি কৰিছিল অসমৰ খিলঞ্জীয়া 2,500 যুৱকে, আৰু সেইসকল যুৱকৰ ভৱিষ্যত অন্ধকাৰ হৈ পৰিল। বৰাদেৱে মৰণপণ কৰিলে আৰু আদালতৰ আদেশ অৱমাননা কৰি গোপনে শ্বিলঙলৈ গ'ল। তাত গৈ তেখেতে বিভিন্ন ৰাজনৈতিক নেতাক লগ কৰিলে, বিশেষকৈ বিষ্ণু বেদী, নিকল চৰাই আদি, কিন্তু কাৰো পৰা একো সঁহাৰি নাপালে। তেখেতে বিৰোধী দলপতি চৈয়দ সাদুল্লাকো লগ কৰিলে, তেখেতে অপাৰগতা প্ৰকাশ কৰিলে। কিন্তু বৰাদেৱে তেখেতক অনুৰোধ কৰিলে, আপুনি অন্ততঃ সদনত বস্তুটো উত্থাপন কৰক। তেখেতে ক'লে, মোৰ মাত্ৰ 18 জন বিধায়িকা আছে। বৰাদেৱে ক'লে, মই জানো, তথাপিও আপুনি উত্থাপন কৰক। গোপীনাথ বৰদলৈদেৱক লগ কৰিবৰ বাবে বহু চেষ্টা কৰিলে, কিন্তু সেই সময়ত বৰদলৈদেৱ গোপীনাথ এই গ্ৰুপিং বিৰোধী আন্দোলনত ব্যস্ত আছিল, সেয়েহে সময় দিব পৰা নাছিল। এইদৰে তেখেতসকলে বিভিন্ন ঠাইত যুঁজ বাগৰ কৰি অতিক্ৰম কিছুদিন অতিক্ৰম কৰিলে। তাৰপিছত বৰদলৈদেৱক লগ পাবৰ বাবে সক্ষম হ'ল, আৰু বৰদলৈদেৱক লগ কৰি বৰাদেৱ আৰু অন্যান্য কৰ্মীসকলে গোপীনাথ বৰদলৈক সৈমান কৰিব পাৰিলে, আৰু অৱশেষত গোপীনাথ বৰদলৈ মান্তি হ'ল আৰু এই অনুষ্ঠানটোক জাতীয়কৰণ কৰিলে। আৰু এনেদৰেই অসম ৰাজ্যিক পৰিবহণ নিগমৰ জন্ম হৈছিল, আৰু এই অনুষ্ঠান জন্ম হোৱাত নিবাৰণ বৰাদেৱৰ বিশেষ বৰঙণি আছিল, আৰু তেখেতৰ নেতৃত্বতেই এই ট্ৰেন্সপৰ্ট অসম ৰাজ্যিক পৰিবহণ নিগম জন্ম হৈছিল। নমস্কাৰ, জয় অসম।